নমস্কাৰ মই লীলা দেৱী অন্য এটা ভিডিঅ'লৈ আহিছোঁ আজি মই আহিছোঁ পামহি অঞ্চলৰ ভীমা শংকৰ মন্দিৰলৈ জাগ্ৰত জ্যোতিৰ্লিংগসমূহৰ অন্যতম জ্যোতিৰ্লিংগ হ'ল এই ভীমা শংকৰ দেখিছে কিমান শাৰী শাৰী ভক্তৰ কিমান দীঘলীয়া শাৰী ইয়াতে লাগিছে আৰু এই মন্দিৰটো হ'ল পামহি অঞ্চলৰ পৰা প্ৰায় 3 কিলোমিটাৰ পাহাৰ এখনত হয় আৰু এই পাহাৰখনৰ ওপৰলৈ যাবৰ কাৰণে মানুহে এনেকৈ লাইন বনা লৈ এনেকৈ লাইনত থিয় হৈছে সকলোৱে আৰু খুব শৃংখলাবদ্ধভাৱে কোনেও লাইনৰ পৰা বাহিৰত যোৱা নাই সকলোৱে লাইনত থিয় হৈ আছে আৰু সুন্দৰকৈ ভক্তিভাৱে সকলোৱে ইয়ালৈ আহিছে এতিয়া কথা হ'ল মন্দিৰলৈ আহিলোঁ যেতিয়া মন্দিৰটোৰ বিষয়ে নিশ্চয় জানিব লাগিব ভীমা শংকৰ মন্দিৰ কেনেকৈ মন্দিৰ নহয় ঠিক এটা জ্যোতিৰ্লিংগ এই জ্যোতিৰ্লিংগ মহাপ্ৰভুৰ কৃপা কেনেকৈ আৱিৰ্ভাৱ হ'ল তেওঁ ইয়াতে জ্যোতিৰ্লিংগ হিচাপে সেই কথাটো জানিব লাগিব আহক আমি গৈ থাকোঁ আৰু তাৰ লগে লগে কৈ গৈ থাকোঁ যে এই জ্যোতিৰ্লিংগটো কেনেকৈ আৱিৰ্ভাৱ হ'ল ইয়াত মহাপ্ৰভু হ'ল অনন্ত তেওঁ অনন্ত অনাদি তেওঁ নিজে উদ্ভৱ হয় আৰু নিজতে শেষ হয় গতিকে আপোনালোকে নিশ্চয় শুনিছে ৰামায়ণৰ সেই কাহিনী ৰাম ৰাৱণৰ যুদ্ধ ৰাৱণৰ ভায়েক আছিল কুম্ভকৰ্ণ কুম্ভকৰ্ণৰ নাম আপোনালোকে নিশ্চয় শুনিছে কুম্ভকৰ্ণয়ে হ'ল সেইজন যিয়ে ছমাহ শুইছিল আৰু ছমাহ জাগি আছিল সেই কুম্ভকৰ্ণৰে পুত্ৰ আছিল ভীমাসুৰ কুম্ভকৰ্ণ আৰু কাৰ্কটি কিন্তু কুম্ভকৰ্ণই পুত্ৰৰ মুখ দেখা নাপালে কাৰণ ৰাম আৰু ৰাৱণৰ যেতিয়া যুদ্ধ হৈছিল কুম্ভকৰ্ণই তাত প্ৰাণ হেৰুৱাইছিল আৰু কুম্ভকৰ্ণৰ মৃত্যুৰ পিছত জন্ম পাইছিল তেওঁৰ পুত্ৰ ভীমাসুৰৰ আৰু মাক কাৰ্কটিয়ে যথেষ্ট কষ্ট কৰি তেওঁক ডাঙৰ দীঘল কৰিছিল আৰু তেওঁ আছিল ব্ৰহ্মাৰ পৰম ভক্ত আৰু ব্ৰহ্মাই তেওঁৰ আৰাধনাত সন্তুষ্ট হৈ আশীৰ্বাদ দিছিল বলি হোৱাৰ আৰু যেতিয়া ব্ৰহ্মাৰ পৰা তেওঁ আশীৰ্বাদ পাইছিল বলি হোৱাৰ তেতিয়া তেওঁ হৈ পৰিছিল বলশালী আৰু সকলোকে তেওঁ যুদ্ধৰ বাবে আমন্ত্ৰণ কৰিছিল যে আহা মোৰ লগত যুদ্ধ কৰা আৰু কোনে মোক হৰুৱাব পৰা চাই লওঁ আৰু আনকি তেওঁ বিষ্ণুকো যুদ্ধৰ বাবে প্ৰত্যাহ্বান জনাইছিল আৰু ব্ৰহ্মাৰ আদৰ ৰখাৰ কাৰণে বিষ্ণুৱে যুদ্ধ কৰিছিল তেওঁৰ সৈতে ভীমাসুৰৰ সৈতে আৰু ভীমাসুৰৰ সৈতে যেতিয়া তেওঁ যুদ্ধ কৰিছিল আৰু যুদ্ধত যেতিয়া বিষ্ণুৱে ইচ্ছাকৃতভাৱে পৰাজয় বৰণ কৰিছিল তেতিয়া হৈ পৰিছিল ভীমাসুৰ অত্যন্ত অহংকাৰী আৰু তেওঁ সকলোকে পৰাজয় কৰাৰ কাৰণে চেষ্টা কৰিছিল সকলো ৰাজ্য তেওঁৰ দখললৈ অনাৰ কাৰণে চেষ্টা কৰিছিল দৈত্য দেৱতা কাকোৱে তেওঁ ৰখা নাছিল সকলোকে পৰাস্ত কৰাৰ কাৰণে তেওঁ যুদ্ধ কৰিছিল আৰু সেই সময়ত কামৰূপৰ ৰজা আছিল আমাৰ কামৰূপেশ্বৰ আৰু যাৰ নাম হ'ল প্ৰিয়ধৰ্মন আছিল ৰজা আৰু পত্নী আছিল দক্ষিণা দেৱী ভীমাসুৰে কামেশ্বৰ আৰু দক্ষিণা দেৱীক বন্দী কৰি ৰাখিছিল আৰু তেওঁলোক আছিল শিৱৰ পৰম ভক্ত তেওঁলোকে শিৱলিংগ স্থাপন কৰি শিৱক আৰাধনা কৰিছিল আৰু তেওঁলোকৰ সেই আৰাধনা ভংগ কৰাৰ কাৰণে ভীমাসুৰে সৈন্য পঠাইছিল কিন্তু মহাপ্ৰভুৱে সেই সৈন্য ভস্মীভূত কৰিছিল আৰু তাৰ পিছত ভীমাসুৰে তেওঁলোকক বধ কৰাৰ কাৰণে অস্ত্ৰ তৰোৱাল দলিয়াইছিল আৰু তৰোৱালে আঘাত কৰিছিল জ্যোতিৰ্লিংগত যাক তেওঁলোকে আৰাধনা কৰিছিল য'ত তেওঁলোকে মহাপ্ৰভুক আৰাধনা কৰিছিল সেই জ্যোতিৰ্লিংগতে আঘাত কৰিছিল তৰোৱালে ভীমাসুৰৰ আৰু ইয়াতে ক্ৰোধিত হৈ আৱিৰ্ভাৱ হৈছিল ভীমা শংকৰ মহাপ্ৰভুৰ আৰু তেওঁ হত্যা কৰিছিল ভীমাসুৰক আৰু এনেকৈ আৱিৰ্ভাৱ হৈছিল এই ভীমা শংকৰ জ্যোতিৰ্লিংগৰ যাক আজি হাজাৰ হাজাৰ দৰ্শকে এনেকৈ ভক্তিভাৱে প্ৰাৰ্থনা জনাবলৈ আহিছে আমাৰ প্ৰত্যেকটো মন্দিৰৰ আঁৰত আছে ঈশ্বৰৰ এটা সাংঘাতিক সম্পৰ্ক মাটি আৰু ঈশ্বৰৰ ঐশ্বৰ্যিক এই সম্পৰ্কক বিশ্বাস কৰিয়ে এনেকৈ লাখ লাখ ভক্তই প্ৰতিদিনে এই মন্দিৰলৈ আহে আজি যিহেতু মহা চতুৰ্থী সেইকাৰণে লাখ লাখ ভক্তই এনেকৈ তেওঁক দৰ্শন কৰাৰ কাৰণে আহিছে
তেওঁ ওচৰত মনৰ কামনা পূৰ্ণ কৰাৰ কাৰণে প্ৰাৰ্থনা জনাবলৈ আহিছে। ইয়া দেখিছে কিমান দীঘলীয়া শাৰী ওপৰলৈ গৈ আছে, শাৰী প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এই পাহাৰ। আৰু ডাঙৰ কথা কি, বিশ্বাস অনুসৰি ইয়াত প্ৰতিদিনে হাতী আহে আৰু হাতীয়ে সুৰেৰে সেই লিংগক পানী প্ৰদান কৰে, জল প্ৰদান কৰি তেওঁক শুদ্ধি কৰি লয়। এইটো পুৰোহিতে কোৱা কথা। আৰু কম কথা, আজি যিহেতু আছোৱে গোটেই দিনটো কৈ যাম, আহক আমাৰ লগে লগে। কিমান সুন্দৰ পাহাৰৰ মাজত এটা সুন্দৰ ৰাস্তা আৰু তাত এনেকৈ ভক্তৰ লানি নিচিঙা সোঁত, খুব ভাল লাগে, দেখিলেই মনটো মানে প্ৰফুল্লিত হৈ যায়। আৰু ধন্যবাদ দেই সকলোকে, শুভেচ্ছা জনালোঁ সবকে। মই হাতীগাঁও মানুহৰ শাৰী দেখিছে আৰু তাৰ লগতে এটা বস্তু মই দেখাই দিওঁ, এয়া হাতীৰ খোজ দেখিছে। এই গোটেই পাহাৰখনতে হাতী আছে, বহুত হাতী আৰু এই নিজৰা। আৰু এই পাহাৰখনৰ নাম ডাকিনী পাহাৰ। এই পাহাৰত কিন্তু কোনোৱে ঘৰ বান্ধিব নোৱাৰে, আনকি ইয়াত মন্দিৰো নাই, মন্দিৰটোও বান্ধিব নিদিয়ে। মানুহ চাওক একদম দূৰলৈ, সৰু ৰাস্তাটোৰে যিমান দূৰলৈ দেখিছে সিমান দূৰলৈ মানুহ। এই পাহাৰখনৰ নাম ডাকিনী পাহাৰ দেই, ডাকিনী পাহাৰ। বহুতে কয় যে এই পাহাৰখনত ভূত প্ৰেত থাকে, সেইটো এটা জনবিশ্বাস অনুসৰি। যেতিয়া ভীমাসুৰক বধ কৰিবৰ কাৰণে মহাপ্ৰভুৱে ভীমাশংকৰ অৱতাৰ লৈছিল আৰু তাৰপিছত যেতিয়া তেওঁ গুচি যাব বিচাৰিছিল, তেতিয়া দেৱতা দানৱ মানৱ সকলোৱে তেওঁক ইয়াতে থাকি যোৱাৰ কাৰণে অনুৰোধ কৰিছিল প্ৰবাদ অনুসৰি, আৰু সেইকাৰণে তেওঁ ইয়াতে জ্যোতিৰ্লিংগ ৰূপত থাকি গ'ল। অনন্ত কৃপা তেওঁৰ আৰু অনন্ত মহিমা, আপুনি নেদেখিলে ইয়ালৈ নাহিলে বিশ্বাস কৰিব নোৱাৰিব। ইমান বিশাল এখন পাহাৰ, তাত কিন্তু কোনো মানুহৰ ঘৰ নাই। অঁ, আৰু আমি ইতিমধ্যে ধৰক ডেৰ ঘণ্টামান আহিল লাইনত থিয় হ'লোঁ নেকি, আৰু ডেৰ ঘণ্টা থিয় হ'লোঁ, আৰু ডেৰ ঘণ্টামান লাগিব যাবলৈ, ইমান মানুহ। আচলতে ঈশ্বৰক দৰ্শন কৰাৰ হেঁপাহ সকলোৰে থাকে, আৰু আজি যিহেতু মহাশিৱৰাত্ৰি, মহাপ্ৰভুক দৰ্শন কৰাৰ কাৰণে সকলোৱে এনেদৰে আগবাঢ়িছে। আৰু কষ্টক কোনো কষ্ট বুলি অনুভৱ কৰা নাই, লানি নিচিঙা সোঁত কেৱল মানুহৰ। পাহাৰখন কিমান সুন্দৰ পাহাৰ এখন চাওক, গছ লতিকাৰে ভৰপূৰ, বান্দৰ আছে বহুত, আৰু চাৰিওপিনে হাতীৰ খোজ। এয়া এই ৰাতিপুৱা অহা হাতীৰ খোজ এইবিলাক। আৰু এইফালে এটা পুখুৰী আছে, পদুম পুখুৰী বুলি কয়। আচলতে নিজৰাৰ পানী ইয়াতে গোট খাইছে আৰু ইয়াত সেইটোকে মানুহে পদুম পুখুৰী বুলি নাম দিছে। বিশ্বাস অনুসৰি যেতিয়া কামৰূপেশ্বৰ আৰাধনা কৰি থকা সময়ত যেতিয়া ভীমাসুৰে তৰোৱাল নিক্ষেপ কৰিছিল আৰু সেই তৰোৱাল যেতিয়া মহাপ্ৰভুৰ লিংগত লাগিছিল, তেতিয়া তেওঁ ক্ৰোধিত হৈছিল আৰু খঙত তেওঁৰ গাৰ পৰা ঘাম নিগৰিছিল, আৰু তেওঁৰ গাঁৱৰ পৰা যি ঘাম নিগৰিছিল তাৰ পৰাই নিজৰা এটাৰ সৃষ্টি হৈছিল, যিটো নিজৰা আজিও বৈ আছে। সেয়া জনবিশ্বাস, জনশ্ৰুতি আৰু শিৱ পুৰাণত তেনেকৈ উল্লেখ আছে। গতিকে যাই থাকোঁ বলক, দেখাই দিম নিজৰা। নিজৰাৰ সতী এটা ইয়ালৈও বৈ আহিছে অৱশ্যে, কিন্তু এতিয়া খৰালি কাৰণে অলপ শুকাইছে, কিন্তু আছে তথাপিতো, হয় ন? দুঘণ্টা লাইনত থিয় হৈ আহি আহি মূল গেটটো পালোঁ, এয়া মূল গেট। কিন্তু ইয়াত এটা বস্তু মোৰ ভাল লাগিছে, ইয়াত এনেকৈ ধুনীয়াকৈ চিৰি বনাই দিছে বহাৰ কাৰণে। প্লাছ এটা কথাই, জাগ্ৰত যুৱ সমাজে এটা কাম কৰিছে, ডাষ্টবিনৰ কাৰণে এনেকৈ বনাই দিছে, এইটো খুব এটা সুন্দৰ কাম হৈছে জাগ্ৰত যুৱ সমাজ। আৰু আহক বৃক্ষৰোপণ কৰোঁ, সুস্থ পৰিৱেশ গঢ়ি তোলোঁ, খুব সুন্দৰ কথা এটা, বাৰ্তা এটা। আমাৰ আচলতে গছপুলি ৰুব লাগে আৰু সেউজীয়া কৰি ৰাখিব লাগে, খুব সুন্দৰ বাৰ্তা এটা দিছে জাগ্ৰত যুৱ সমাজে। পাহাৰখনৰ যাতে গছ গছনিবোৰ কাটি নষ্ট নকৰে সেইটো আমিও জনালোঁ সকলোকে, গছ কাটিব নালাগে, এনেকৈ থাকক পৰিৱেশটো, সুন্দৰ পৰিৱেশ এটা। মূল গেটটো পালোৱে, বাকীখিনি আহক গৈ থাকোঁ, দেখাই দিম আপোনালোকক। লাইনত এনেকৈ মানুহ ৰৈয়ে আছে,
এইটোৱে মূল গেট মন্দিৰলৈ প্ৰথম অহাসকলক জনাই থলো ইয়াৰ ভিতৰলৈ জোতা চেণ্ডেল বেল্ট নিয়া নিষেধ বেল্ট পিন্ধি আহিছিল বহুতে ইয়াতে এনেকৈ আঁৰি থৈ গৈছে কাৰণে বেল্টটো বেল্ট পিন্ধি আপুনি ভিতৰত সোমাব নোৱাৰিব জোতা চেণ্ডেল নিব নোৱাৰিব জনাই থলোঁ আৰু আৰু এইখন মূল গেট গেটখনত আছে এনেকৈ চক্ৰাই গৈ এই পানীৰে এনেকৈ নিজৰাটোত ভৰি ধুই এনেকৈ আকৌ উঠি গৈছে গৈ এই লাইন পাহাৰৰ মাজে মাজে লাইন এটা কিমান ধুনীয়া লাইন মানুহখিনি খুব শৃংখলাবদ্ধভাৱে গৈ আছে কিন্তু সকলোতে উৎপতীয়া মানুহ কিছুমান আছে যিয়ে মানে আগত যাব বিচাৰে লাইন ক্ৰছ কৰি তেনেকুৱা মানুহ আছে সেইবিলাকে শৃংখলাবদ্ধতাটো ভাঙি দিয়ে আমি অনুৰোধ কৰিলোঁ তেনেকৈ আহিব নালাগে ঈশ্বৰক দৰ্শন কৰিব আহিছে সকলো শৃংখলাবদ্ধভাৱে আহক কিমান দূৰলৈ চকুৰে মনিব নোৱাৰা দূৰত্বলৈ লাইন আৰু লাইন মানুহৰ লাইন কিমান সুন্দৰকৈ এটাৰ পিছত এটা এটাৰ পিছত এটা খুব ভাল লগা মানে খুব ভাল লাগিছে আজি আপোনালোকো আহিব খুব ভাল পাব পৰিৱেশ সুন্দৰ পৰিৱেশ ঈশ্বৰক দৰ্শন কৰাৰ কাৰণে অলপ কষ্ট কৰিলেই বাৰু একো নাই ভাগৰ নালাগে কিন্তু আমিওতো দুঘণ্টা থিয় হৈ আছোঁ কিন্তু ভাগৰ লগা নাই এয়া হ'ল চাকি জ্বলোৱা ঠাই ইয়াতে সকলোৱে লাইন লাইনকৈ এনেকৈ চাকি জ্বলাইছে আচলতে যিখিনি ঠাইত মহাপ্ৰভুৰ আৱিৰ্ভাৱ হৈছিল সেই ঠাইখিনিত চাকি জ্বলোৱাৰ সুবিধা নাই গতিকে এনেকৈ কমিটিয়ে সুন্দৰকৈ ব্যৱস্থা কৰি দিছে আৰু ইয়াতে সুন্দৰকৈ লাইন লাইনকৈ সকলোৱে চাকি জ্বলাইছে আৰু সকলোৱে মনৰ ইচ্ছা কৈছে প্ৰভুৰ চৰণত সকলোৱে নিজৰ মনৰ যি কামনা তাক প্ৰকাশ কৰিছে আৰু সুন্দৰকৈ এনেকৈ লাইন পাতি সকলোৱে চাকি জ্বলাইছে নিজৰ মনৰ ইচ্ছাৰ ইমান দূৰ তেওঁ কষ্ট কৰি ইমান দূৰ খোজকাঢ়ি ঘণ্টাৰ পিছত ঘণ্টা অপেক্ষা কৰি তেওঁলোকে ঈশ্বৰৰ ওচৰত আহিছে গতিকে এনেকৈ চাকি ধূপ জ্বলাই সকলোৱে নিজৰ মনৰ কামনাৰ পূৰণৰ কাৰণে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছে ময়ো কৰিছোঁ আপোনালোকে আহিব খুব সুন্দৰ পৰিৱেশ এটা লানি নিচিঙা মানুহৰ সোঁত যিফালে দেখিব সেইফালে ভক্ত আৰু ভক্ত মহাপ্ৰভুক চৰণ স্পৰ্শ কৰাৰ কাৰণে ভক্তই এনেকৈ লাইন পাতি থিয় হৈ আছে ঘণ্টাৰ পিছত ঘণ্টা তেওঁক এবাৰ চোৱাৰ কাৰণে অপেক্ষা কৰিছে হিমা শংকৰ জাগ্ৰত যি আমাৰ মানে লিংগ তেওঁক এবাৰ দৰ্শন কৰাৰ কাৰণে যিয়ে আমাৰ কাৰণে পৃথিৱীৰ মংগলৰ কাৰণে ইয়াতে ৰৈ গ'ল তেওঁক এবাৰ দেখাৰ কাৰণে এবাৰ স্পৰ্শ কৰাৰ কাৰণে এনেকৈ ভক্তই ভিৰ কৰিছে সকলোৰে মংগল কামনা কৰিলোঁ আহক আমিও সেই ঠাইলৈ যাওঁ এতিয়া তেওঁক আমি আটাই লগ হৈ দৰ্শন কৰোঁ আহি পালোঁ আৰু এইখিনি এয়া কোনো কোনো নিজৰাৰ শব্দ নিশ্চয় শুনিছে এয়া নিজৰা যাক কোৱা হয় মহাপ্ৰভুৰ গাৰ ঘামৰ পৰা এই নিজৰাৰ সৃষ্টি হৈছিল লোকবিশ্বাস অনুসৰি খুব সুন্দৰ এটা পৰিৱেশ আৰু অলপ সময়ৰ পিছতে আমি মহাপ্ৰভুক দৰ্শন লাভ কৰিব পাৰিম আৰু মই আশা কৰিছোঁ আপোনালোকেও দৰ্শন কৰি নিশ্চয় সুখানুভূতি লাভ কৰিব প্ৰভুক দৰ্শন কৰাৰ কাৰণে ইমান মানুহে ঘণ্টাৰ পিছত ঘণ্টা অপেক্ষা কৰিছে এয়া চাওক নিজৰাকেনেকৈ গৈ আছে আৰু মানুহে ইয়াতে এনেকৈ চাকি বন্তি জ্বলাই আছে খুব সুন্দৰ এটা পৰিৱেশ আপোনালোককো ধন্যবাদ জনালোঁ লগ পালোঁ বহুতখিনি খুব ভাল লাগিল কিমান কষ্ট তথাপি কষ্ট যেন অনুভৱ হোৱা নাই নহয় জানো মানে ভাল লাগিল সকলোখিনি মানুহে একেলগে মহাপ্ৰভুক সোঁৱৰণ কৰি তেওঁৰ দৰ্শন লাভ কৰাৰ কাৰণে তেওঁৰ কৃপা লাভ কৰাৰ কাৰণে আমি সকলোৱে ঘণ্টাৰ পিছত ঘণ্টা লাইন পাতি এনেকৈ আহিছোঁ
আশা করছো ঈশ্বরে সকলের কৃপা করব, মহাপ্রভুয়ে সকলের মনের কামনা পূর্ণ করব, নিজের ঘরের পরিয়ালের সকলের মঙ্গলের কারণে সকলে আসিছে আশা করি, ঈশ্বর সন্তুষ্ট হব বলে আমি আশা করি। পাহাড়ের পরিবেশটি সব কি সুন্দর পরিবেশ, ইয়ার প্রাকৃতিক পরিবেশ হয় জ্যোতির্লিঙ্গর পড়া তাপ উৎপন্ন পানিয়ে সেই তাপ ঠান্ডা করে রাখে, গাখি লিছে ভক্ত জ্যোতির্লিঙ্গ যাক দর্শন করার কারণে যত অক্ষয় মন্ত্রী জ্বলি আছে সুন্দর নিজের ভীমাশঙ্কর মন্দিরের এই জ্যোতির্লিঙ্গ এইখিনিতে যদি আপনার মানে দেখাই দিল এনেকে মানুষ আহিছে লিঙ্গ পানি গাখি ঢুলিছে পূজা করেছে আর ওলাই গেছে, আসলে মানুষজনী বহুত গতি বেশি সময় কাকো দিয়া না, সকলে অলপ অলপ সময় লৈছে, গতি আজির ভিডিওটি ইমানখানিতে সামৰণি মারিলো, যদি আপনার সুবিধা পাই ইয়ালে আসব ঈশ্বরক আপনার মনের কথা কব, নমস্কার, সকলের মঙ্গল কামনা করি।